জোৱান আৰু তিলৈত ভূপেন হাজৰিকা সমন্বয় ক্ষেত্ৰ সীমাৰ পকীকৰণ আধাৰশিলা স্থাপন কৰে 89 নং খোৱাং বিধানসভা সমষ্টি বিধায়ক চক্ৰধৰ গগৈয়ে। বিধায়কৰ আছুতীয়া পুঁজি 2020-2024 বৰ্ষৰ অধীনত নিৰ্মাণ হ'ব লগা 132 মিটাৰ দৈৰ্ঘ্যৰ এই আঁচনিখনৰ বাবে মুঠ 12 লাখ টকা ব্যয় কৰা হ'ব। উল্লেখ্য যে কেইজন যুৱক আৰু স্থানীয় ৰাইজৰ প্ৰচেষ্টাত তিলৈ দলঙৰ সমীপত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা পুষ্পৰ প্ৰতিমূৰ্তি স্থাপন কৰাৰ লগতে গঢ়ি তোলা হৈছিল ভূপেন হাজৰিকা সমন্বয় ক্ষেত্ৰ। কিন্তু অৰ্থ অভাৱত ভূপেন হাজৰিকা সমন্বয় ক্ষেত্ৰ ঠাইটুকুৰা উন্নয়ন কৰিবলৈ সক্ষম হোৱা নাছিল। অৱশেষত আজি তিলৈত ভূপেন হাজৰিকা সমন্বয় ক্ষেত্ৰ সীমাৰ পকীকৰণ আধাৰশিলা স্থাপন বিধায়ক চক্ৰধৰ গগৈয়ে। আমাৰ এই গছপুৰীয়া তিলৈ এই বৃহত্তৰ এলেকাটো আমাৰ ৰাংচালি এনেধৰণৰ বিভিন্ন এলেকাৰ সংস্কৃতিবান মনৰ যুৱবন্ধুসকলে ইয়াত এটা ভূপেন হাজৰিকা সমন্বয় ক্ষেত্ৰ এখন তৈয়াৰ কৰিবৰ কাৰণে 2015 চনতেই সপোন দেখিছিলোঁ। মই তেতিয়া বিধায়কেই হোৱা নাছিলোঁ। সেই সময়তো মই ইয়াতে আহি সেই আৰম্ভণিৰ দিনটোত মই উপস্থিত থকাৰ মোৰ সৌভাগ্য হৈছিলে। আৰু তাৰ পিছৰ পৰ্যায়ত আপোনালোকে জানে যে এই ঠাইখন আমি কৰোঁ বুলি ক'লে কৰিব পৰা ঠাই নহয়। এখন এতিয়া আমি প্ৰায় 8 ফুটমান মাটি তুলিলেহে, 7ৰ পৰা 8 ফুট মাটি যেতিয়া তুলিম তেতিয়া এই মাটিডোখৰ ব্যৱহাৰ উপযোগী হ'ব। ইয়াত প্ৰায় 3 বিঘামান মাটি আছে, 10 বিঘা মাটি ইয়াত আমি যদি মাটি ভূমি ভৰাই উপযোগী কৰিবলৈ হয় তেতিয়াহ'লে ইয়াত কেইবা কোটিৰো টকাৰ প্ৰয়োজন আছে। গতিকে মই বিধায়ক হিচাপে মই প্ৰথম পৰ্যায়ত গাঁও অঞ্চলৰ যিখিনি কিতাতে কৰিলে মানে মানুহ বহুত উপকৃত হয় তেনেকুৱা ধৰণৰ কামখিনিত বেছিকৈ গুৰুত্ব প্ৰদান কৰি লাগি থকাৰ বাবে মই ইয়াত মনোনিৱেশ কৰিব পৰা নাছিলোঁ। কিন্তু মই নিজে অনুভৱ কৰি আছিলোঁ যে ইয়াত আমি সমন্বয় ক্ষেত্ৰখন যিমান পাৰি সোনকালে কৰি তোলা ভাল। সেইকাৰণে এইবাৰ অসম চৰকাৰৰ ফালৰ পৰা মোক 50 লক্ষ টকা আনটাইড ফাণ্ডত পইচা দিছিলে। তাৰেই মই সৰ্বাধিক পুঁজি 12 লাখ টকা এই অনুষ্ঠানটোৰ বিকাশৰ বাবে, আন্তঃগাঁথনি উন্নয়নৰ বাবে মই প্ৰদান কৰিছোঁ। মই ভাবোঁ যে 12 লাখ টকাটো আমাৰ শেষ পইচা নহয়, এইটো জাষ্ট আৰম্ভণিয়ে হয়। ইয়াত আমি কেইবা কোটিও টকা ব্যয় কৰিম, জাষ্ট এইটো আৰম্ভণি। আৰম্ভণি পৰ্যায়ত আমি 12 লাখ টকাৰে ৱালখন, ছাইডৰ ৱালখন, বাউণ্ডেৰী ৱালখন মাৰি ইয়াক আগুৱাই নিব খুজিছোঁ। ইয়াৰ পিছৰ পৰা আমি প্ৰত্যেক বছৰেই এই পুঁজিটো, এইটো প্ৰকল্পৰ কাৰণে আমি পুঁজি আবণ্টন কৰিম। মই যিকোনো ফাণ্ড, ক'ৰবাত যদি CSR পাওঁ, ক'ৰবাত MLA বা MP বা ৰাজ্যসভাৰ সাংসদ যোৰ পৰা হওক, মুঠতে বিচাৰি আনি এই কামখিনি মই আগন্তুক 2-3 বছৰৰ ভিতৰত সমাপন কৰিবৰ কাৰণে ব্যৱস্থা কৰাৰ এটা সংকল্প লৈছোঁ। মই আপোনালোকৰো বিধায়ক, আমাৰ গাঁৱৰ ৰাইজৰ লগতে আমাৰ সাংবাদিক বন্ধুসকলৰ আশীৰ্বাদ বিচাৰিছোঁ, কাৰণ সকলোৱে লগ লাগি কাম কৰিলে মই ভাবোঁ আমি সকলো কামতে সফল হ'ম।